সেই সুধি ভকত বাপ বান্ধৱ আই মাতৃ সমস্ত মই দাসৰ দাস কৃতদাস জনাই আপোনাসবৰ শ্ৰীচৰণত সেৱা নিবেদিছোঁহি। বেদ বেদান্ত মতিলে সৰ্বশাস্ত্ৰ ভেদিলে কৃষ্ণ শংকৰ, শংকৰকে কৃষ্ণ অভেদ ঈশ্বৰ সৰ্বাগুণাকৰ। এই গুৰুজনাৰ সৰ্বশাস্ত্ৰৰ সাৰ মৰ্মভাগ মই পাঠ কৰাৰ হেতুকে এই বাপজনাৰ গৃহত, গতিকে অনিচ্ছাকৃত ফুলকুটি হ'ব পাৰেহি, গতিকে আপোনা হ'বই নিজ গুণে ক্ষমা কৰি মোক এই পাঠভাগিত পঢ়াত বা আগুৱাই নিয়াত আপোনালোকে সহায়। শ্ৰীমন্ত শংকৰ হৰি ভকত ৰজানা যে নকল পতৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু ৰাম আমাৰ পৰম গুৰু। এয়া শাস্ত্ৰৰ মূল তত্ত্ব শাস্ত্ৰ সাৰভাগ পাঠ কৰিবলৈ ওলাইছোঁহি। ঈশ্বৰৰ স্বৰূপক গুণ জানিয়ে নৰে মা বাপ বুলি কত দেৱতা কস্মৰে পশু কাটি পূজা দিয়ে কিবা আশা কৰি সমূল নিষ্ফলে যায় হে জানা নিষ্ঠ কৰি হে মা বাপে খাই কিবা পুত্ৰৰ অধীৰ কোনো কালে নিস্তার নাই ইটো পশু বধি গুণমতে পশু বধি স্বর্গ আশা করে সি যদি স্বর্গ যায় এ নরকতনু কোন পরে সকলো শাস্ত্ৰৰ জানা এই হাৰ মৰ্ম পশুবধ কোনো কালে হে নকহিব ধৰ্ম সংসাৰতা ৰণ মাত্ৰ হে সংসাৰতা ৰণ মন্ত্ৰ জানা হৰি নাম অ বুদ্ধজনে মাত লয় অ হৰি কৃষ্ণ ৰাম অ ৰাম বুদ্ধজনে মাত লয় হৰি কৃষ্ণ ৰাম কৃষ্ণ কৃষ্ণ ঔ হৰি নজানো আবাহন নজানো বিষৰ জন পূজা মন্ত্ৰ নাজানো কিঞ্চিত এতেকে পৰমে চৰ না কবলো চৰণত মোৰ গতি হাৰিবে উচিত মোৰ গতি হাৰিবে উচিত অ হৰি ঔৰা।